প্ৰত্যেকৈ ৰাজ্যত অব্যাহত আছে পলংকাৰী বানৰ তাণ্ডৱ তাৰ মাজতে মৰিগাঁও জিলাৰ পৰা লৌসৱৰ একেখন গাঁৱৰে তিনিটাকৈ সন্তান আচলতে পানীতবোৰ ডুব গৈ মৃত্যুবৰণ কৰিছে আৰু মই এতিয়া উপস্থিত আছোঁ য'ৰ ঘটনাটো সংঘটিত হৈছিল সেই ঠাইত আৰু আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছিলোঁ এইখন ঘৰতে আচলতে যোৱাকালি আবেলি ভাৰ্গৱ বৰদলৈ নামৰ এটি ডেৰ বছৰীয়া সন্তান আচলতে পানীত ডুব গৈ মৃত্যুবৰণ কৰে আৰু উল্লেখ কৰিব লাগিব যোৱা একত্ৰিছ তাৰিখে এইখন গাঁৱৰে দুগৰাকী কিশোৰী আচলতে পথাৰৰ পুখুৰীত ডুব গৈ মৃত্যুবৰণ কৰিছিল সৰ্বমুঠ তিনিটা শিশু আচলতে এই গাঁওখনৰ পৰা নোহোৱা হৈছে আৰু এই বানে আচলতে কালৰূপ ধাৰণ কৰিছে মৰিগাঁও জিলাৰ বিভিন্ন অঞ্চলত আৰু এই অৱস্থাত আচলতে এই যি পৰিয়াল পৰিয়ালটোৰ লগত কথা পতাৰ সাহস গোটাব পৰা নাই তথাপিও আমি জানিবলৈ চেষ্টা কৰিম আচলতে কিদৰে সংঘটিত হৈছিল ঘটনাটো আৰু তাৰ পিছত এতিয়া কি হব বা চৰকাৰ প্ৰশাসনে কিবা ব্য়ৱস্থা গ্ৰহণ কৰিছে নে নাই ভাষা নাই ঘটনাটো মানে মই ইমানটা নাজানো মই গৈছিলো কামলৈ তাৰপিছত কামত থাকোতে তেতিয়াহে খবৰ পাইছো তাৰপিছত খবৰ পাই দি আহিলো মই ৰাস্তাতহে পাইছো ভালদৰে জানিব বৌ জানী জানিব ভালদৰে তেখেতে নিশ্চয়কৈ মাতৃও লগত আছে তেখেতৰ আচলতে কাণ বনত ভাঙি পৰিছে তেখেতৰ লগত কথা পতাও আমাৰ সাহস গোটাব পৰা নাই তথাপিও জানিবলৈ চেষ্টা কৰিম কেঁচুৱাটো আচলতে পানীৰ জ্বলি কেনেকে পালেগৈ চাহ খাই আছিলো গোটেইখিনিয়ে ভাবিলো কি ভিতৰত সোমালে সদায়তো ভিতৰতে থাকে এতিয়া চোতালতে পানী আমাৰ ভাবিছো আমি ঘৰৰ ভিতৰত আছে তাৰপিছত চাহ খাই আমি বিচাৰিছো তাৰপিছত গোটেই মহলটো বিচাৰিছো কতো নাই তাৰপিছত আধা ঘণ্টা মান পিছত মানে ইফালে ইফালে চাইছো তাৰ পিছত মানে দমকলৰ পাৰতে অকনমান পানীতে ধূপ খাই আছে এক বছৰ দুই বছৰে আৰু বৰদলৈ নিশ্চয়কৈ নিশ্চয়কৈ আচলতে ডেৰ বছৰীয়া পুত্ৰ সন্তানটিক হেৰুৱাই আচলতে শোকত ভাঙি পৰিছে আৰু এই শোকত ভাঙি পৰা পৰিয়ালটো এষাৰী মাত দিবলৈ আহিছে তিৱা স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ আৰু তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে এই একেখন গাঁৱৰে এৰ তিনিটাকৈ সন্তান নোহোৱা হৈছে এইখিনি সময়ত কি ক'ব আপুনি অসমত যি পলংকাৰী বান এই বানৰ ফলত ইতিপূৰ্বে আমি দেখিবলৈ পাইছোঁ মৰিগাঁও জিলাৰ যি কটৰজাৰী গাঁও সেই কটৰজাৰী গাঁৱত এসপ্তাহ আগত দুগৰাকী কিশোৰী পানীত পৰি ডুব গৈছিলে সেই গাঁৱৰে এজন শিশু যোৱাকালি ডেৰ বছৰীয়া এজন শিশু পানীত পৰি মৃত্যুবৰণ কৰিছে মূল কথাটো হৈছে কি অসম চৰকাৰে বান পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে যি এক ব্যৱস্থা গ্ৰহণ কৰিছে সুদুপ্ৰসাৰী ব্যৱস্থা গ্ৰহণ কৰিছে সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত তাৰ মাজতেই এইবাৰ বান আচলতে আমাৰ কটজাই বঙালপুৰ মানুহে আগত যেনেকুৱা ডাঙৰ বানপানী ইয়াত অনুভৱ কৰিছিল এইবাৰ তেনেকুৱা ডাঙৰ বানপানী হোৱা নাই যদিও কাৱল কাষত পৰি আমাৰ দুগৰাকীকৈ কিশোৰ আজি এসপ্তাহ আগত ঢুকাইছে আৰু যোৱাকালি এগৰাকী এজন বাচ্ছাই যোৱাকালি ঢুকাইছে যে আমি খবৰটো পাই জিলা ভাৰতীয় জনতা পাৰ্টীৰ সন্মানীয় সভাপতি প্ৰবীণ মেধি ডাঙৰীয়া যিহেতু স্বাস্থ্য পৰিষদৰ কাৰ্যবাহী সদস্য ফোগেন চন্দ্ৰ বৰদৈ ডাঙৰীয়া আৰু এই সমষ্টিৰ সন্মানীয় প্ৰতিনিধি মীনাপানী বৰদৈ ডাঙৰীয়ালী খবৰটো দিয়াত আমি খবৰটো ল'বলৈ আহিছোঁ আশা কৰিছোঁ এই তিনিগৰাকী শিশুৰ মৃত্যুৰ ক্ষেত্ৰত প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব ইতিপূৰ্বে বিভিন্ন ঠাইত তেনেধৰণৰ ব্যৱস্থাবিলাক গ্ৰহণ কৰিছেই গতিকে এনেধৰণৰ ঘটনা পুনৰাবৃত্তি নহওক তাৰ কাৰণে ৰাইজকো আহ্বান কৰিছোঁ কাৰণ আমি সতৰ্কতামূলক ব্যৱস্থা যদি অৱলম্বন নকৰোঁ তেতিয়াহ'লে এনেধৰণৰ দুৰ্ঘটনাবিলাক ঘটাটো স্বাভাৱিক তথাপিও ৰাইজক আমি আহ্বান কৰিছোঁ তেনেকুৱা ধৰণৰ ঘটনা যেন পুনৰাবৃত্তি নহওক গতিকে পৰিস্থিতিটো আমি ইয়াত অনুধাৱন কৰি খুবেই দুখ লাগিছে কাৰণ ডেৰ বছৰীয়া কিশোৰ এজন ঠুকুৰাটো আমাৰ মাক দেউতাকৰ বুকুৰ আপোন যিহেতুকে সেই শিশুটো আছিল গতিকে মাক দেউতাকে যথেষ্ট দুখ পায় নহয় পৰিয়ালবৰ্গেও দুখ প্ৰকাশ কৰিছে আমিও পৰিয়ালবৰ্গক এষাৰ মাত দিবৰ কাৰণে আহিছোঁ আশা কৰিছোঁ তেখেতসকলে আজি আমি যেনেভাৱে আহি তেখেতলোক খবৰ লৈছোঁ আৰু আমাৰ মন্ত্ৰী মহোদয়ৰ যিহেতুকে এইটো সমষ্টি মন্ত্ৰী মহোদয়ে বিভিন্ন ঠাইত ঘূৰি ফুৰিব পৰা কাৰণে তেখেতে আহিব পৰা নাই যদিও তেখেতৰ প্ৰতিনিধিবিলাক নিশ্চয় আহিছে মই গম পাইছোঁ যোৱা সেই সপ্তাহ আগত যিটো ঘটনা ঘটিছিল সেই সপ্তাহ আগত ঘটা ঘটনাটো তেখেতসকলে গম পোৱাৰ লগে লগে মন্ত্ৰী মহোদয়ৰ প্ৰতিনিধিসকলো আহিছে আজি আমি শুব পাই এখেতসকলৰ ঘৰলৈ আহিছোঁ আৰু আহি আমি দুৰ্ঘটনা বুজ লৈছোঁ সেই দুৰ্ঘটনাটো কেনেভাৱে সংঘটিত হ'ল আচলতে পানী যিহেতুকে চোতাললৈকে হৈছিল গতিকে চোতাললৈকে হৈ থকাৰ ফলত মাক দেউতাকেও সেই সময়ত চম্ভালিব নোৱাৰা এটা অৱস্থা কেনেকুৱা এটা পৰিস্থিতি নে এই শিশুটো শিশুটোৱে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল গতিকে তেনেকুৱা ধৰণৰ দূৰ প্ৰীতিৰ ঘটনা যেন নঘটক তাৰ কাৰণে মই সকলো ৰাইজক আহ্বানো জনাইছোঁ আৰু আমিও এই ক্ষেত্ৰত ৰাইজক উজনি দিয়াৰ বাহিৰে বা আমি ৰাইজক বুজনি দিয়াৰ বাহিৰে আমিতো একো কৰিব নোৱাৰোঁ তথাপিও প্ৰশাসন ব্যৱস্থা আছে প্ৰশাসনে এইখিনি ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰেও নিশ্চয় এইখিনি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব তিৱা স্বাস্থ্য পৰিষদৰ ফালৰ পৰা কিবা আৰ্থিক সাহায্য তেনেকুৱা ঘোষণা কৰি তেনেকুৱা ধৰণৰ আলোচনা কৰিম কাৰণ বিষয়টো যোৱাকালি ঘটনা সংঘটিত হৈছে বা এসপ্তাহত ঘটিছে সেই কিশোৰীৰ যোগী আমি কাউঞ্চিলতো তেনেধৰণৰ বহিব পৰা নাই কাৰণ বিভিন্ন সময়ত প্ৰাণ পৰিস্থিতি প্ৰাণ পৰিস্থিতি মানে চাব চোৱা চিতা কৰিবৰ কাৰণে বিভিন্ন ঠাইত আমি ঘূৰি ফুৰিবলগীয়া হোৱাৰ কাৰণে আমি বহিব পৰা নাই তথাপিও তিৱা স্বাস্থ্য পৰিষদৰ ফালৰ পৰা আমি তেখেতসকলক যি পাৰোঁ সেইখিনি সহায় কৰিবৰ কাৰণে গতিকে এটা গুৰুত্বপূৰ্ণ কথা প্ৰকাশ কৰিছে যে তিৱা স্বত্য পৰিষদৰ পৰা নিশ্চয়কৈ এই যি তিনিওটা পৰিয়াল এই তিনিওটা পৰিয়ালক আচলতে যি পাৰে সাহায্য দিব আৰু এই যি সুখ সম্প্ত পৰিয়ালক সমবেদনা জনাবলৈ আচলতে তিৱা স্বায়ত্ত পৰিষদৰ এ মুখ্য কাৰ্যবাহী সদস্যৰ লগতে জিলা বিজেপিৰ বিভিন্নজন লোক ইয়াত উপস্থিত হৈছে আৰু এই পৰিয়ালটোক সমবেদনা জ্ঞাপন কৰিছে